নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি মই এটা ভিডিঅ' ইয়াত দেখাই আছোঁ। ভিডিঅ'টো আপোনালোকে চাগে অসমীয়া ভাৰ্চনত কোনো ইয়াত ইউটিউবতে দেখুওৱা নাই। তথাপিও আপোনালোকক এই ভিডিঅ'টো দেখাই আছোঁ কি মই আগতে যেতিয়া মোৰ গাড়ীখনত এনেকুৱা ধৰণৰ কিছুমান ডেণ্ট আহিছিল বা যেতিয়াবা ক্ৰেছ হোৱাৰ ফলত কিছুমান কালাৰৰ ইছ্যু আহিছিল, তেতিয়া মই বহুতো ইউটিউবত ভিডিঅ' চাইছিলোঁ, বাট তাত তেনেকুৱাকৈ ভালকৈ দেখুওৱা নাই। আৰু যদিও আমাৰ ইয়াত অসমীয়া লেংগুৱেজত বহুতে বিচাৰে অসমীয়াত যাতে এইখিনি ভিডিঅ'খিনি পায়, তাৰ কাৰণে মই নিজে চেষ্টা কৰিলোঁ কি ইয়াত মোৰ গাড়ীখন যিহেতু অলপ ক্ৰেছ হ'ল, মোৰ ঘৰত সোমাওঁতে ৱালত লাগি কিনে এই দৰ্জাখন আৰু ৰানিং গীতটোত, গতিকে মই ভাবিলোঁ কি ইয়াত এটা ভিডিঅ' ইয়াত দেখুওৱা যাওক। তো ভিডিঅ'টো মই শুরু কৰোঁ, আপোনালোকে চাই থাকক। ইয়াত দেখিছে ইয়াত যোনজন আমাৰ দাদা আছে, দাদাজন আমাৰ ইয়াত লোকেল মাৰ্কেটতে হয় এই পাঠশালাত, তেওঁ ধুনীয়াকৈ গাড়ীখনত প্ৰথমতে চিৰিজ মাৰিছে। চিৰিজ মৰাৰ পাছত তেওঁ পুটিং লগাব আৰু পুটিং ইয়াত তেওঁ কৈছে মোক দুবাৰ পুটিং মাৰিব। ইয়াত দেখিছে প্ৰথমবাৰ তেওঁ চিৰিজ মাৰি কিনে ভালকৈ গাড়ীখনৰ যোনখিনি স্ক্ৰেছ আছিল স্ক্ৰেছখিনি তেওঁ ভালকৈ ৰিমুভ কৰিবৰ কাৰণে, মানে মিলাবৰ কাৰণে তেওঁ ট্ৰাই কৰি আছে। চাওক কেনেকৈ মাৰিছে সেইখিনি। আৰু এই য'ত তলত তেওঁ লাৰি আছে এইখিনিত মোৰ এটা সূতাত লাগি কিনে এইখিনি ডেণ্ট হৈ গৈছিল, আৰু ডেণ্ট হৈ যোৱাৰ পিছত তেওঁ হিট মাৰি কিনে মেচিনত তেওঁ উঠাই লৈছে। উঠাই লোৱাৰ পিছত তাত পুটিং মাৰি তেওঁ আগতে পুটিং মাৰিছে এইখিনিত, বাকীখিনি আপোনালোকে চাই থাকক। আৰু নেক্সট এইখিনি পুটিং মৰাৰ পিছত প্ৰথম তেওঁ পুটিং প্ৰথম ফাৰ্ষ্ট পুটিংখিনি তেওঁ এতিয়া লগাব, ইয়াতে ফাৰ্ষ্ট কোডটো লগাব। ইয়াত ক্ৰেছটো সৰুকৈ হৈছিল, কিন্তু মোক মোৰ লগৰ কেইজনমানে কৈছিল ইয়াত ষ্টিকাৰ এটা মাৰিলেও হয়, কিন্তু নতুন গাড়ী যিহেতু মই ভাবিলোঁ কি ইয়াত কালাৰ কৰাই যাওক, পইচাটোৰ কথা চিন্তা কৰা নাই, কালাৰখিনি হৈ গ'লে বেছি ভাল লগা হয়। ইয়াত চাওক তেওঁ ফাৰ্ষ্ট কোট পুটিং ইয়াত লগাইছে, আৰু 3M যোনটো আমাৰ চিৰিজ পেপাৰ আছে সেইৰে তেওঁ ইয়াত এইখিনি হোৱাৰ পাছত শুকোৱাৰ পাছত মানে 20 মিনিটছমান শুকোৱাৰ পাছত তেওঁ ইয়াত চিৰিজ মাৰিব। মই এইখিনি লোকেল মাৰ্কেটতে কৰিলোঁ কাৰণ শ্ব'ৰুমত ইয়াৰ শ্ব'ৰুমৰ যিটো ছাৰ্ভিচ চেণ্টাৰ আছে ছাৰ্ভিচ চেণ্টাৰত অথৰাইজ ছাৰ্ভিচ চেণ্টাৰত তাত ইয়াত প্ৰাইচটো বহুতেই বেছি হয়, ইয়াত ডাবল হৈ যায়। মই এইখিনি পিছত ভিডিঅ'টোৰ এণ্ডিঙত মই আপোনালোকক কৈ দিম বাৰু। ইয়াত তেওঁ যিটো চিৰিজ পেপাৰ ইউজ কৰিছে এইটো ৱাটাৰৰ লগত পানীৰ লগত পানী ভিজাই থয়, ভিজাই থোৱাৰ পাছত যেতিয়া চিৰিজ পেপাৰখন ভিজি যায় তাৰপাছত তেওঁ এনেকৈ তেওঁ হেৰি কৰিছিল, ৰাবিং কৰিছিল, ৰাবিং মানে এইটো চিৰিজ মাৰিছিল। কিন্তু মোক ডিলাৰত যেতিয়া গৈছিলোঁ তেতিয়া তেওঁলোকে কৈছিল গোটেই দৰ্জাখনতে তেওঁলোকে কালাৰ মাৰিব বুলি কৈছিল, কিন্তু ইয়াত দাদাজনে কৈছে কি ইয়াতে এইখিনিতে তেওঁ ভালকৈ টেপ মাৰি কিনে বাকী যাতে দৰ্জাখনত এইখিনি কালাৰখিনি স্প্ৰেড নহয় তেওঁ ভালকৈ মিলাই দিম বুলি কৈছিল। আৰু পিছত ভিডিঅ'টো চাই থাকক, আপোনালোকে গম পাব কেনেকুৱা হয়। ইয়াত দেখিছে ধুনীয়াকৈ চিৰিজ মাৰি দিছে, আৰু চিৰিজ যিমানে মাৰিব তাৰ যোনখিনি কোৱালিটিটো কালাৰৰ কোৱালিটিও সিমানে লাষ্টিং কৰিব। ইয়াতো বুটিংখিনি মৰাৰ পাছত তেওঁ এইখিনি লিকুইডেৰে তেওঁ দৰ্জাখন চাফা কৰি লৈছে প্ৰথমতে। গাড়ীখন 2018ত লোৱা হৈছিল, মই বহুত মেইনটেনেঞ্চ কৰি ৰাখোঁ তাৰ বাবে বহুত মানুহে কয়, মানে মোৰ লগৰবোৰে কয় যে বহুত ধুনীয়া হৈ আছে। আৰু যিকোনো বস্তু এটা কিনিলে তাক ভালকৈ ৰাখিব লাগে, ৰাখিব যত্ন কৰিব লাগে, কাৰণ গাড়ী এখন কিনিব লাগিলে বহুত কষ্ট কৰি গাড়ীখন কিনা যায়, বহুত উপাৰ্জন কষ্ট কৰি বহুত সংগ্ৰাম কৰি কিনে কিনা যায়, গতিকে ভালকৈ যদি তাক মূল্যটো বস্তু এটাৰ মূল্যটো দিব যত্ন কৰিব লাগে, যিয়ে নহওক গাড়ী হওক বা চাইকেল হওক সেইটো আপোনাৰ উচিত মূল্য দিব লাগে।
তেতিয়া চলাই ভাল লাগে আৰু লাস্টিং হয় আৰু তেতিয়া বাকি বেলেগ মানুহে কয় যে গাড়ীখন বা সাইকেলখন মান ধুনিয়া কৰিছ বা কৰখন সব কিনিয়ে বস্তু এটা যেতিয়া ভাল কৰি ৰাখাবলৈ বেলেগে কয় তেতিয়া নিজকে এটা গৌৰৱ ফিল কৰো আৰু ইয়াত যেতিয়া পুটিং খিনি সিরিজ মৰা হল তাৰ পিছতে ইয়াত এটা প্ৰাইমাৰ লগাইছে এটো স্প্রে কৰি লগাইছিল প্ৰাইমাৰটো লগোৱাৰ পিছত তাত আৰু সিরিজ মাৰি দিব আপোনালোকে চাই থাকক কেনে কৰি কৰিছে দাদাজনে এইখিনি হোৱাৰ পাছত তেওঁ আকৌ তাত সিরিজ মাৰিছে যোনখিনি তেওঁ প্ৰাইমাৰ লগাইছিল প্ৰাইমাৰখিনিৰ ওপৰত তেওঁ সিরিজ মাৰি দিছে আৰু য'ত য'ত এইখিনি ভালকৈ লগা নাছিল এইখিনি সব ফিল আপ হৈ যাব ইয়াৰ পাছত তেওঁ ইয়াত পেপাৰেৰে ঢাকি দিছে যোনখিনি পৰ্চনত মানে কালাৰ লাগি যাব পাৰে তাত তেওঁ পেপাৰেৰে ঢাকি দিছে যাতে কালাৰখিনি স্প্ৰেড হৈ নাযায় বহুত ধুনীয়াকৈ কৰিছিল কামখিনি আজি গোটেই দিনটোৱে লাগিল যদিও তেওঁ গাড়ীখন বহুত ধুনীয়াকৈ কামখিনি কৰি দিছে আৰু একেবাৰে নিজৰ ঘৰতে কামখিনি কৰিছে তেনেকুৱা ফিল হয় আৰু তেনেকুৱা এটা এটা হেৰি পায় স্বাধীনতা পায় ইয়াত কামখিনি চোৱাৰ কাৰণে আৰু নিজৰ মতে কৰি থাকিব পাৰি এতিয়া এইখিনি হৈ যোৱাৰ পাছত তেওঁ যোনটো ইয়াত মেটচিং কালাৰখিনি মোৰ ফেয়াৰী ৰেড হয় এই ৰেড কালাৰটো তেওঁ ইয়াত ওপৰত এটা মাৰি দিছে এইটো ফাষ্টকট মাৰিছে তাৰপাছত ফিনিচিং টাচ দিব আছে এইখিনি ফাৰ্ষ্ট তেওঁ মাৰি ল'ব মাৰি লোৱাৰ পাছত এইখিনি অলপমান শুকাব দিব তাৰপাছত তেওঁ নেক্সট আৰু এটা ইয়াত লেয়াৰ এটা দিব দুটামান লেয়াৰ দিব চাগে তাৰপাছত এইখিনি কমপ্লিট হৈ যাব ফিনিচিং টাচটো আপোনালোকে ইয়াত দেখা পাব এণ্ডিঙত গতিকে ভিডিঅ'টো আপোনালোকে লাষ্টলৈ চাই থাকক কালাৰ যদি আপোনালোকে কৰিব যায় যিকোনো গাড়ীৰে হওক তেতিয়া আপোনালোকে তাত সুধিব যে কোনটো কালাৰ ইউজ কৰে বা তাৰ কালাৰৰ কোৱালিটিখিনি আৰু তাত যেতিয়া আচল বুটিংখিনি ভালকৈ মাৰিছেনে নাই এইখিনি আপোনালোকে লক্ষ্য কৰি থাকিব কাৰণ কিছুমান দেখা যায় যদি কেতিয়াবা এক্সিডেণ্ট হয় বা স্ক্ৰেচ পৰে তেতিয়া এনেকৈ যেতিয়া আমি কালাৰ কৰি আনো নেদেখাকৈ তেতিয়া মানে পিছত কেইমাহমান পাছতে তাত এইখিনি উঠি আহে কালাৰখিনি উঠি আহে বাট কাষৰ বৰ্চনৰ লগত তাৰ অলপ ডিফাৰেঞ্চ পোৱা যায় গতিকে আপোনালোকে ভালকৈ এইখিনি চাব এইটো দেখিছে আপোনালোকে ছেকেণ্ড টাচিং দিওঁতে ইয়াতে ছেকেণ্ড যোনটো লেয়াৰ মাৰিছে তেতিয়াই ইয়াৰ যোনটো কালাৰটো ইয়াত মেটচিং কৰি দিছে আৰু এইখিনিতে এইখিনি হোৱাৰ পাছত এইখিনি কমপ্লিট হৈ গ'ল এইখিনিৰ পিছতে এইখিনি গোটেইখিনি কমপ্লিট হৈ গ'ল আৰু ইয়াৰ পাছত শুকাব দিব গাড়ীখন কমপ্লিট হোৱাৰ পাছত এইখিনি যেতিয়া শুকাব দিব শুকাব লাগিলে মোটামুটি আৰু দুই ঘণ্টামান মই ৰৈ দিছিলোঁ দুই ঘণ্টাৰ পাছত যেতিয়া মই গাড়ীখন চাইছিলোঁ তাত যিটো টাচিং আছিল মানে এইখিনি বাকী বৰ্চনৰ লগত এই ক্ৰেছ হোৱা ঠাইখিনিৰ যিখিনি কালাৰৰ ডিফাৰেঞ্চ আছিল তাত কোনো ধৰণৰ ডিফাৰেঞ্চ পোৱা নাছিলোঁ আৰু ধুনীয়া কালাৰ হৈছিল আৰু ডেজলিং আহিছিল আৰু তাৰপাছত তেওঁ গোটেইখিনিতে এটা গ্লেচ অহাৰ কাৰণে তেওঁ এটা আৰু লেয়াৰ এটা মাৰি দিছিল গোটেইখিনি এই পৰ্চনটোত তেওঁ গোটেই দৰ্জাখনতে এটা সাধাৰণ গ্লেচ এটা মাৰি দিছিল মাৰি দিয়াৰ ফলত তাত এটা ডেজলিং এটা আহি গৈছিল আৰু এই গোটেইখিনি কাম মই 3700 কৰিছিলোঁ যিটো ৰেট মোক ইয়াতে যোনটো আমাৰ ডিলাৰ আছে কাষত তাত ডিলাৰত কৈছিল কি যোনখিনি তলত ব্ৰেণ্ড আছে তাত 2500 বুলি কৈছিল আৰু এইখিনিতো 2500 কৈছিল আল্টিমেটলি তেওঁলোকে 5000 মোক ডিমাণ্ড কৰিছিল কিন্তু ইয়াত মই 3700 কৰি ল'লোঁ তো ভিডিঅ'টো মোৰ এনেকুৱা ভিডিঅ' মই আৰু আগবঢ়াম আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব লাইক কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ আপোনালোকে সদায় মোৰ চেনেলটো আপোনালোকে চাই যাব তো থেংক ইউ জয় অসম